শুনা শুনা ৰাতি মই আইদুলি কাৰণে তোৰ ক্ৰোধ দেখি মোৰ দুখ লাগে মনে কোনে বা তোৰ ভাতৃ নীলজম ঘৰ তাৰ দুখে মৰিলি গৈ জকনীৰ অন্তৰ বৈষ্ণৱ পথৰ বাপু ধৰ্ম হিংসল বাসন ইটো পাখণ্ড আমাৰ বংশৰ ইটো মুহিকে চিত প্ৰাণীবধ বিধি সাধু ক্ৰোধ অহংকাৰ হিংসা পৈশূন্য ইটো অজ্ঞানৰ কৰ্ম জানিবা মন কষ্ট আৰু যক্ষ গণ বৃথা নকৰিবি নষ্ট অনাদি সৰজিতু দেৱ নাৰায়ণ পাৱে পৰস্পদ যাৰ আৰাধি চৰণ যাহা কয়া ৰাধি তুমি লোভিলা সম্পত্তি তাক দ্ৰোহ কৰা তুমি কমন যুগতি যত
সমানে পামৰে দেহৰ কুশল সাধি তাকে দ্ৰোহ কৰে কোটি কোটি জন্মে তাৰ নাহি কে নিস্তাৰ জানি প্ৰাণী হিংসা বাপু নকৰিবি একে আত্মা কাকো নকৰিবি আত্মপৰ হৰিময় দেখিবি মস্তেশ্বৰা সমান জনৰ লগে কৰিবি সখিত উত্তমকো মান্য কৰি বাহাৰত থোচিত দীনজন দেখি দায়া কৰিবায় শেষ তেৱে তুষ্ট হৈব সৰ্ব জীৱ হৃষিকেশ হৰিতুষ্ট হৈলে সুখে লোভিবা মুকুতি আৰু তুত কহোঁ সাংখ্য যুগৰ যুগতি মহাপঞ্চভূতে হৰি স্ৰজন্ত সংসাৰ প্ৰকৃতি পুৰুষ দুইৰো সংযোগ ব্যৱহাৰ গুণৰ সৎসংগে সংসাৰত প্ৰৱৰ্তয় চুম্বক সহিতে যেন লোহায়ু ভ্ৰময় সেহিমতে অধিষ্ঠান ৰূপে দামোদৰ আপোনাতে আপুনি স্ৰজন্ত নিৰন্তৰ বুলিবি সংসাৰে যদি একে আত্মা হৈ কি কাৰণে তেবে সুখ দুখ প্ৰৱৰ্তই তাহাৰ কাহিনী কহোঁ শুনা মহাৰাই যি কাৰণে একে জীৱ সুখী দুখী হৈ কৰে শুভাশুভ কৰ্ম গুণৰ ইচ্ছাই কৰ্ম অনুসাৰে জীৱ সুখী দুখী হয় এইটো বৰ ভাল কথা কৈছে সেহি ভাবে তিনি গুণে স্ৰজন্ত পালন্ত বিষ্ণুৰ মায়াৰ কেহোঁ নপাব অন্ত জনতে শেষন্তে সবে জনক জনন্ত
স্বৰ বুলি মানে স্বভাৱকে ঈশ্বৰ লয়কে সুজনে কেহু বোলে কালে সেই স্বৰ জগতৰ কেহু বোলে দৈৱৰয় হীন চৰাচৰ জনকৰ জনকমি তোৰ মিত্ৰু হৰি একে ঈশ্বৰক মানে নানা ভাৱ কৰি ভাল কথা কৈ আছে দেই। কোনে বা কাহাক মাৰে কোনে বা ৰাখই যিটো আত্মা সিটো নহ ৰইনো পজই অহংকাৰে কৰাই আছে দেহত সমুখ শৰীৰক অভেদেমা নয় সুখ দুখ কৰ্ম অনুসাৰে সবে সুখ দুখ পাই কৰ্ম অনুসাৰে সবে মৰেও পজই হেন জান তোৰ ভাই যক্ষে নামাৰই কৰ্ম অনুসাৰে তাকো দৈবে সংহৰই সৃষ্টি স্থিতি সংহাৰৰ কৰ্তা নাৰায়ণ জাতো বৰ নাহি কিছু নাহিকে সমান ব্ৰহ্মা মহেশ্বৰ ইন্দ্ৰ আদি দেৱগণ যাহাৰ অধীন নাক বিন্ধা গৰু যেন 500 বৎসৰত শুনি মাতৃৰ বচন পাইলা মহাগতি যাৰ আৰাধি চৰণ তোহুৰ চৰণে কৰি একান্তে ভকতি লভিবায়ুতম জ্ঞান শুদ্ধ সত্যমতি কোটি জন্ম সংসাৰনো গুছে অজ্ঞানীৰ জ্ঞানে সে ঔষধ পুনু সংসাৰ ব্যাধিৰ আৰু তুত কহোঁ এক উপদেশ হিত কুবেৰৰে শংকৰৰে পৰম সখিত যক্ষগণয়কাৰ যেম ৰিলি কুবেৰৰ কুবেৰে খংগিলে খংগী বন্ত মহেশ্বৰ ঈশ্বৰৰ ক্ৰোধ সহি বেককাৰ বাপে সবংশকো নষ্ট কৰি বেক চন্দ সাপে প্ৰীতি কৰি কুবেৰৰ কৰ মন শান্ত তেবে বা শংকৰে সপি ভস্ম নকৰন্ত
এহি উপদেশ দিয়া মনোমহাশয়ী ৰথেশ্বৰী লৰি গৈলা আপোন নিলয়ী মনুৰ বচন ধ্ৰুৱে সাদৰীয়া মনে পুনৰপি প্ৰণামিলা মনুৰ চৰণে ধ্ৰুৱৰ সাদৰ পাই মনু তুষ্ট ভৈলা মুনিগণ সংগে ৰংগ মনে চলি গৈলা মৈত্ৰেয়ে বুলন্ত শুনা কুৰুবীৰ বৰ মনুৰ বচনে ধ্ৰুৱে থৈলা ধনু আৰু যক্ষ গণু এক গোট নাৰদৰ শিক্ষায় আৰু মনত পৰিল নমো নমো নাৰায়ণ অনাদি শংখ চক্ৰ গদা পদ্ম ধৰ পীতাম্বৰ গৰুৰ বাহন দয়া ময় চৰণে প্ৰণাম মোৰ হৰি মতি শুনা সভাসদ পদ কৃষ্ণৰ আতপৰে আন ধৰ্ম নাহিকে কলিত হেন জানি বিষয়ত এৰিও যত্ন হৰিৰ ভকতি ৰত্ন কবি ৰত্ন সুত বিষ্ণু ভাৰতী বন্দতি ৰাম কৃষ্ণ বুলি মুখে সুখে সাধা গতি হৰি ৰাম ৰাম ৰাম
সপ্তত্ৰিংশ অধ্যায় দুলৰী কুবেৰাদিৰ ধ্ৰুৱস্তুতি। মৈত্ৰেয় বদতি শুনা কুৰুপতি, যেন ভৈলায়াতা তপৰে যক্ষ কণীৰ ভয় দিলা মহাশয়। হেন দেখি ধনেশ্বৰে অদভূত ধ্ৰুৱৰ মহত, শুনিয়া পৰম ৰংগে পুষ্পকত শুনি তৈকে গৈলা লৰি। সিদ্ধ মুনি গণ সংগে দিব্য হংস জান পুষ্পক বিমান, সূৰ্যটো অধিক জলে যত দেৱ ভোগ তাতে উপযোগ। মনে মানসিলে মিলে নানা ৰত্নময় জ্বলন্তে আশ্ৰয়। চাহন্তু চৈখুন ভাষে মনোময় গতি, দিবাতো নিশাতো নানান জ্যোতি প্ৰকাশে। সিটো বিমানত গুণয় আছে যত, বৰ্ণাই বহু কতকাল। তাতে চৰি ৰংগে মুনিগণ সংগে, চলি ভৈলা দিগপাল। সিদ্ধ বিদ্যাধৰ চাৰণ কিন্নৰ, চতুৰ্ভীতি তুতি কৰে অখণ্ড মণ্ডল প্ৰকাশে ধবল। ছত্ৰক শিৰয়ুপৰে আতি আড়ম্বৰে অনেক কিন্নৰে বেঢ়ি যায় আগে পাছে। নানা ৰত্নময় ধ্বজ শৃণ্য ছয়, প্ৰকাশ কৰন্তে আছে। তিনি তলুই কৰ ধনৰ ঈশ্বৰ, উত্তৰৰ দিগপাল। ধ্ৰুৱক দেখিতে উত্ৰাৱল চিত্তে, আহি পাইলা তৎকাল। ধ্ৰুৱক দীপিতি দেখি ধনপতি, পৰম বিস্ময় ভৈলা। কৃতাঞ্জলি ধৰি ধ্ৰুৱক সাদৰি, কুবেৰে বুলি মেলৈলা। যদি ধনেশ্বৰ সম্বন্ধত বৰ দেৱ
ধ্ৰুৱক বিষ্ণু ভকতক সম্বোধিলা মান্য কৰি হে মহাৰাজ দেখি তব কাজ ময়ো তুষ্ট হৈলো বৰ মনো বাক্য শুনি যিহেতু আপুনি এৰিলা ধনুষৰ পূৰ্বে মাধৱৰ চৰণ পদ্মৰ তুমি পাই আছা ঘ্ৰাণ সম্পত্তি সাক্ষাতে মনোৰম মুখতে লোভি আছা মহাজ্ঞান আমিও তোমাক বোলো প্ৰিয় বাক শুনিও সাৱধানে মৰণতা মাৰণতা কেহু কাকো নহে জানিবা তুমি আপোনে তোমাৰ ভাতৃক যক্ষে নমাৰয় যক্ষকো নামাৰা তুমি কালৰূপে হৰি সবাকো সংহৰি তাকো ভালে জানো আমি মনত ভাৱত থাকি অজ্ঞানত সংসাৰত বন্ধ হৈ নিজ আত্মা হৰি তাংক পৰি হৰি দেহকে আত্মা বোলাই তুমি পুনু ৰাজা আপুনি জানা নাৰদৰ উপদেশে সমস্তৰে জীৱ আত্মা সদা শিৱ ভজিবা হৰিয়ামেশে যত চৰাচৰ হৰি শেষ বাৰ বন্ধৰ মুখ্যৰ হেতু তান্তে ভক্তি কৰে সংসাৰ সাগৰে বান্ধিও দৃঢ় সেতু মায়াৰ আশয় আপুনি গুচয় ভকতি প্ৰৱেশ ভৈলে লোভী মহাজ্ঞান সংসাৰৰে ত্ৰাণ হৈবা ৰাজা অবিকলে অস্ত্ৰ ৩০০ অধ্যায় ছবি ধ্ৰুৱৰ নগৰ প্ৰৱেশ অনন্তৰে ধনেশ্বৰে নৃপতিক দায়াতৰে বুলিলন্ত কৰি আশাদৰ তোমাৰ মনৰ যত পূৰ্ণ হওক অভিমত দেও যত লাগিল আবৰ কিন্তু তুমি নিপবৰ কৃষ্ণ পদ পংকজৰ সেৱাতে খেৰতি আছো শুনি পাছে সিটো নিপবৰ
বাক্য শুনি কুবেৰৰ বুলিবে লাগিনা মনে গুণি। হে ৰাজ ৰাজেশ্বৰ যদি মোক দিবা বৰ শুনাতেবে গোচৰ আমাৰ কৃষ্ণৰ চৰণে মনে নেৰে যেন সৰ্বক্ষণ সুখে যেন তৰয় সংসাৰ। ৰাজাৰ মনৰ কাজ শুনি পাছে দিগৰাজ হৌক বুলি দিলা সমিধান। চাহিয়াছা নৰপতি বিমান সহিতে তৈতি ততকালে ভৈলাই অন্তৰ ধ্যান। অনন্তৰে ধ্ৰুৱে আসি নিজ নগৰত বসি কৰিলন্ত যজ্ঞ বহুতৰ দেৱ দ্বিজ পিতৃগণ সবাৰে তুষিলা মন। দিলা ৰাজা দক্ষিণা বিস্তৰ দৈব্য দেশ কাল কৰ্ম দেৱ যজমান ধৰ্ম সমস্তৰে আত্মা নাৰায়ণ। একচিত্তে ভক্তি কৰি দেৱৰো দেৱতা হৰি আৰাধিলা তাহান চৰণ। যত জীৱ চৰাচৰ হৰি আত্মা সমস্তৰ জানি কাকো হিংসা নকৰন্ত। উত্তময় ধম পানী প্ৰাকৃত লোকক জানি যথোচিত ভাৱে প্ৰৱৰ্তন্ত। 59 অধ্যায় দুলৰী ধ্ৰুৱ ৰাজ্য শাসন। প্ৰজাকে পুত্ৰকে সমানে দেখন্ত নকৰন্ত উৎপাত। দুখী ভিখী দেখি পোষন্ত পালন্ত যেন নিজ মাও বাপ। শীতলতে জহল প্ৰতাপে অনল গম্ভীৰে যেন সাগৰ। দানে কল্পতৰু জ্ঞানে সুৰ গুৰু পৰাক্ৰমে পুৰন্দৰ। যত সদ গুণ সবাতে নিপুণ দেৱ দ্বিজ অনুগত। জানি নিজ ধৰ্ম সদাচাৰ কৰ্ম ক্ষণি কোনো ভয় পাত। যত ধৰ্মশালী সমস্তকে পালি আপুনি থাকুন্ত ৰাজা। কোনো পাত নাহিকে ৰাজ্যত মহাসুখে থাকে প্ৰজা। হাতু যদি পৰ যত নাৰী নৰ মনে মানে স্তবৰ। ধ্ৰুৱে সেয়া আমাৰ ৰাজা হৱন্তোক
যাবে চন্দ্র দিবাকৰ ৩৬,০০০ বৎসৰণী পতি অকন্ত কাৰ্য কৰি যাগ যজ্ঞ যশে দান ব্ৰত তপে আৰাধিলা দেৱ হৰি পূৰ্ব জনমৰ সুকৃতি বিস্তৰ ৰাজ্য ভোগে ক্ষয় নীলা তপব্ৰত ধৰি কায় ক্লেশ কৰি দুষ্কৃতি যত ভুঞ্জিলা পাপ পুণ্য দুয়ো দুখতে সুখতে ভোগ কৰি নীলাক্ষয় পৰম বৈৰাগ লোভী মহাভাগ সাৰিলা মনে বিষয় সাৱধান মনে থাকি নিজাসনে জিনিয়া ইন্দ্ৰিয় বৰ্গ হুয়া স্বতন্তৰ অনেক বৎসৰ ভুঞ্জিলন্ত ভূস্বৰ্গ হৰি ভকতিত লোভী বীৰকতি সবাতে ভৈল বৈৰাগ পুত্ৰ দ্বাৰা ধন দেহ কুৱা পুন নবুলন্ত মহাভাগ মায়ায়ে মোহিত স্বপ্নে বিৰচিত সকলে অসত প্ৰায় যত দেখি শুনি যত মনে গুণি বিচাৰে কিছু নহয় মহিষী সকল সেৱা মহাবল গজৰাজীৰ থছয় ৰত্নগৃহ দ্বাৰ বিপুল ভাণ্ডাৰ ৰাজ্য লক্ষ্মী সমুদায় নানা উপবন ক্ৰীড়াৰে উদ্যান প্ৰকাশয় দিনে ৰাতি জলধি সাগৰে সীমা ভৈলা যাৰে ৰাজ্য সাতো দীপাপতি সুৰত সুন্দৰ শৰীৰ সম্পদ সবাকো দেখিলা মিছা কেৱলে কৃষ্ণৰ চৰণ পদ্মৰ সেৱাতে সে মাত্ৰ ইচ্ছা শুনা সভাসদ আশাৰ সম্পদ কোন গণনাত লেখি ধ্ৰুৱৰো সম্পত্তি তাৰো বীৰকতি
দেখিও কেনে নেদেখি মিছা সুখ ভোগ সম্ভোগ বিয়োগ দেখন্তু কেনে নজানা কিনো বুদ্ধি হত হয়মকে অসত তাকে সত্য হেন মানা আগতে সাক্ষাৎ পুত্ৰ হৈ জ্ঞাত পিতৃৰ মৰণ জানি আমিও মৰিবু পুনু পজিবু কৃষকতা কনো গুণী পৰম দুৰ্লভ ইটো নৰতনু বৃথা কাৰ্যে হয় নাশ মায়াৰ ৰচনা পুত্ৰ দ্বাৰা ধন তাহাতে দৃঢ় বিশ্বাস সাৰা সবে ধন্দ সংসাৰৰ বন্ধ কৃষ্ণত কৰা ভকতি মিছা ধন জন সৌম্যকে সোপন তাত দূৰ কৰা মতি বিষ্ণু বৈষ্ণৱৰ চৰণ কিংকৰ বুলন্ত বিষ্ণু ভাৰতী ৰাম ৰাম ধ্বনি কৰিও কচানি পাপ যাও কয় ধুগতি হৰি ৰাম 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 আহক কেইটা বাজিলে সিহঁতৰ যে গেছটোৰ কাৰণে ইমান ভাল লগা হয় নি পথৰ পৰা আছে দেই কালি মানে গম নকৰিলে হে কালি নকৰিলে মোক এই গেছটোৰ কাৰণে তাকে কৃষ্ণ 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 হৰি ৰাম অপৰাধ বিনাশন তজু নামে নাৰায়ণ জানি নামে পখিল শৰণ আন গতি নাহিকে মৰণ অপৰাধ ক্ষমা কৰি তুমি দয়াশীল হৰি মোক ৰক্ষা কৰি শৰণ ৰাম মোক ৰক্ষা কৰি হৰি শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ
Dekala. Ini lah kok. Lu dekat. Dekala. Bawa kan gini, Pak. Hah? Hal beli tuh. Dekala nama ada dikit le. Mata aku. Lu dekala. Ul.